কোভিড-19ৰ কাৰণে আমাৰ দেশত আকৌ পৃথিৱীত যেনেকৈ এতিয়া পৰিস্থিতি চলি আছে, এই পৰিস্থিতিটো চাই পেলাই আমাৰ চাম মানুহে যিখিনি ডেইলি কাম কৰি গ'লে খাব লগা হয়, এইখিনি মানুহে বহুত অসুবিধাত পৰি আছে। এইখিনি অসুবিধাটো দেখা পাই পেলাই মই নিজৰ পৰা মই যিখিনি মই গরিব মানুহ মানে যিখিনি কাম কৰিব পৰা নাই এইখিনি ঘৰতে বহিয়ে পেলাই এনে লকডাউন চলি আছে, এনেক মই সহায় কৰিবৰ কাৰণে মই নিজৰ পৰা আগবাঢ়ি আহিছে। এই আগবাঢ়ি অহাত মই 3000টা ফেমিলিক মই দিবৰ কাৰণে মই সহায় কৰিবৰ কাৰণে আগবাঢ়ি আহিছোঁ। তোমালোকে মই 2000 হ'ল আজিলৈকে, আকৌ কালি একদিন আছে। ওদালগুৰি জিলাৰ বুটিয়াচাং টি গাৰ্ডেন দিছোঁ, চুটিয়াপাৰাত দিছোঁ, আৰু চাউতালপাৰাত দিছোঁ, হাইনাগুৰিত দিছোঁ, আকৌ দোলাচুৰিত দিছোঁ, গৰেবাৰীত দিছোঁ, আকৌ গেলাগাঁও দিছোঁ, খুব কাইবাৰী দিছোঁ, আকৌ হাটকাটা দিছোঁ, চৰাইমলত দিছোঁ, আৰু আজি আহি পেলাই লাম্বাবাৰী টি গাৰ্ডেনক কমপ্লিট দি দিম আৰু আদৰ্শ গাঁৱত কমপ্লিট দি দিম। যদি সময়টো চাই পেলাই যদি লকডাউন যদি আকৌ বাঢ়ি যায়, আকৌ যদি ৰাইজৰ যদি সমস্যাটো যদি বেছি হৈ যায়, আকৌ মই আগবাঢ়িম। নহয় মই নিজে ব্যক্তিৰ পৰা মই দিছোঁ আপোনালোকে এই বন্ধৰ টাইমত একো টেনশ্যন কৰিব পৰা নাই, ইয়াৰ কাৰণে মই এই মোৰ পৰা অলপ ভয় কৰিব কাৰণে আহিছোঁ দেই। দাদা অৰ্ডাৰ কৰিছে আহি এই বন্ধৰ দিনত টেনশ্যন কৰিব পৰা নাই, খালি দিগদাৰ হৈছে না, মোৰ নিজৰ পাৰ্টিৰ পৰা নহয়, কোনো চৰকাৰৰ পৰা নহয়, মোৰ নিজৰ পাৰ্চনেল মই ব্যক্তিৰ পৰা মই দি দিছোঁ দেই। মেনেজারে আপনার কথা বলা দাদা হব দেই দেই আহিছো মোৰ নাম হ'ল মিলন মুচাহাৰী দেই। ওদালগুৰি আছে দাদা হা, চৰকাৰী নাই দে, কোনো পাৰ্টি নাই নাই লাগে ব্যক্তিগতভাৱে ওদালগুৰি আছে শ্ৰীমন দাদা মই নিজৰ পৰা আপোনালোকে কাম কৰি আছে না, নিজৰ পৰা ওদালগুৰি আছে হা, ওদালগুৰি আহিছোঁ দেই ফুৰি দেই, এইখিনি বন্ধ আছে না, হাজিৰা কাম কৰিব পৰা নাই, কোৱাৰ কাৰণে অসুবিধা হৈছে না আপোনালোকৰ, সেইকাৰণে মই কয় কৰিব আহিছোঁ দেই। তো এতিয়া এইখিনি বন্ধ এনেকুৱা আমি উপায় নাই কি কৰিবি আপোনালোকে, ওদালগুৰি পৰা আহিছোঁ হা আপোনালোকৰ এই বন্ধ দিন আছে যে হাজিৰা কাম কৰিব পৰা নাই, সেইকাৰণে মোৰ পৰা মই আপোনালোকক খোৱাৰ কাৰণে ৰেচন পাতি কৰি অলপ মই কয় কৰিব আহিছোঁ দেই, এইখিনি বন্ধ যে
মানে সরকার পর তো দিয়া নাই মোট পার্টি তো নয় মানে যে ব্যক্তি পার দিছে দেই নমস্কার দেই কোন সরকার তো পার্টি নয় দেই শুনছন এই সরকার দিকে শোনা এটা দাদা উদালগুরি কেন লাগে উদালগুরি সাইড আর ওটা আছে দাদা উদালগুরি মানে পার্টি দিকে নাই দাদা দিকে সে দেখে মিলন মশারি মানে উদালগুড়ি আইসো এইকেইদিন বন্ধ আছে না আপনার এখানে কোনো সরকার হাই যা নাই এতালে মানে নিজের পর মানে নিজের ব্যক্তির পর মানে দিছো দেই এইকেইদিন বন্ধ সন্দ যে কি করব এটা আপনার দাদা নমস্কার বাইদেউ মোর পর মানে আগে যাচ্ছি দেই তো এটা কিবা হয়ে যাব এটা দাদা দিকে দুটা আছে